Hiare jabo tiruana premoro chut bajona. Premoro chut bajona. Premoro chut bajona. Hiare bahir juruana. Jurere diana prerona. Hiare jabo tiruana premoro chut bajona. भरोसा रखना भोले पर, जो यहाँ तक लाया है ना आगे भी लेके जाएगा। बर्थडे অলপ মুখত লগাই দি, বঢ়িয়া অলপ লগালি আপোনাৰ হ'ব দে হ'ব দে অলপমান দে নিশা নাই আমি যাব। আজি মোৰ বাৰ্থডে স্পেচিয়েল এয়া হাঁহ মাংস। আমি ৰাতিৰ সাজখন খাওঁ, আপচোন কিমান টেষ্টি আছে। এয়া চাউলখিনি বৰ ধুনীয়া হৈছে গাই। মাংস গৰম মছলা লৈ খাম। হাঁহৰ মাংস আৰু মাটি দালি কম্বিনেশ্যনটো এনেও ভাল। তো আজি মায়ে আৰু টেষ্টিকৈ বনাইছে, তো আজি আৰু টেষ্টি লাগিছে। আজিতো পেট ভৰাই আৰু গাইছ।
ओके गाइज सो आज इमान जो भिडिओ भाई लाइक शेयर सब्सक्राइब कर नपहर और मोर भन्टीक विशेष कर।